Namaskar. The Prime Show is Swagotam, Studio at my Papuri. Rajot, Oporajanito Kotanar Har Kom Huane. আজি আমি লৈছো এইটো বিষয়বস্তু কেবাটা গুৰুত্বপূৰ্ণ খবৰ আমি লৈ আহিম কিন্তু প্ৰথম যেটো খবৰ আমি হিয়া জনাব বিচাৰিছো যে আমি যদি চাও বিগত সময়ছোৱাত জিমানে আমি কৈ আহিছো স্মার্ট আৰক্ষী প্ৰসংগত জিমানে আমি কৈ আহিছো যে আৰক্ষী বৰ্তমান সক্ৰিয় হৈ থাকে হস্তম হৈ থাকে বিভিন্ন অপৰাধ সংঘটিত কৰাৰ ঠিক পিছ মুহূৰ্ততে অপৰাধী কৰায়ত্ব কৰিবলৈ আৰক্ষী সক্ষম হৈছে কিন্তু অপৰাধ কিমান কমিছে হেতু হেতা ডাঙৰ কথা কাৰণ অপৰাধজনিত ঘটনাৰ হাৰ যদি আমি চাও তেতিয়া আমি যদি চাও যে বিগত সময়ছোৱাত ধাৰাবাহিকভাৱে এইটোৰ পিছত ঘটনা সংঘটিত হৈ আহিছে আৰক্ষী তৎপৰতা তাৰ পিছত অপৰাধী দপদপনি আমি যদি চাও যে নিটো নিৰ্বিঘ্নে চুৰিকাণ্ড সংঘটিত হৈ আহিছে এটা এটাকৈ যদি আমি পৰ্যবেক্ষণ কৰো গুৱাহাটী মহানগৰীত বিগত সময়ছোৱাত কিমান ডকাইতি কাণ্ড সংঘটিত হৈছে ডকাইতৰ হাতত হত্যা হৈছে চুৰিকাণ্ড নিয়মীয়াভাৱে সংঘটিত হৈছে আমি দেখিবলৈ পাইছো যে এগৰাকী কণমানি ছোৱালীৰ হাতৰ পৰাও ছোৱালীজনীক ঠেলা মাৰি চুৰে ফোন লৈ যাব পাৰে দিন দুপৰতে চুৰিকাণ্ড সংঘটিত হবলৈ ধৰিছে কিন্তু চুৰ কৰায়ত্ব হৈছে এটো নহয় যে আৰক্ষী বিফল হৈছে আৰক্ষী কৰায়ত্ব কৰিব পাৰিছে কিন্তু আৰক্ষীৰ নাকৰ তলতে চুৰে চুৰ কৰিবলৈ সক্ষম হৈছে কিন্তু কিয় ড্ৰাগছ সৰবৰা সম্পূৰ্ণৰূপে আমি কৈ আহিছো যে ড্ৰাগছৰ বিৰুদ্ধে আৰক্ষী অভিযান আৰম্ভ কৰিছে আৰক্ষী অভিযান চলাই আছে ড্ৰাগছ বা গাঞ্জা জ্বলাই দিয়া হৈছে গতিকে এনেধৰণৰ বিভিন্ন যিহেতু দেখিবলৈ পোৱা গৈছে কাৰ্যপন্থা হাতত লৈছে কিন্তু ড্ৰাগছ সৰবৰাহকাৰীৰ সংখ্যা কমিছেনে নে ড্ৰাগছ সৰবৰাহ কমিছে কুকৰাঝাৰৰ প্ৰসংগলৈ যদি আমি আহোঁ তেতিয়াহ'লে তাত পিষ্টল দেখুৱাই ব্যৱসায়িক লুট কৰাৰ ঘটনা সংঘটিত হৈছে তাত আমি দেখিবলৈ পাইছোঁ যে কেনেধৰণে ক্ষুদ্ৰ ব্যৱসায়ী সন্ধিয়াৰ ভাগতে তাত কোনো দুৰ্বৃত্তই গুলীচালনা কৰিছে তাৰ পৰৱৰ্তী পৰ্যায়ত যিহেতু তাৰ আঁৰত KLO আছে বুলি জানিব পৰা গৈছে তাত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে কিন্তু এইসমূহ কথা এইসমূহ যিহেতু দেখিবলৈ পোৱা গৈছে যে কুকৰাঝাৰত আজিৰ দিনটোতো তেনেকুৱা ধৰণৰ ঘটনা ঘটিছে তাৰ মাজতে যোৰহাটত এতিয়া বিতৰ্কত সোমাই পৰিছে যোৰহাট আৰক্ষী কিয় বিতৰ্কত সোমাই পৰিছে কাৰণ এগৰাকী পিতৃ আৰু তেওঁৰ পুত্ৰক মাৰপিট কৰিছে মাৰপিট কৰাৰ অন্য কোনো কাৰণ নাই সন্দেহ কৰিছিল চুৰ বুলি এয়া আছিল মাথো সন্দেহে গতিকে ঘটনাক লৈ এতিয়া যোৰহাট আৰক্ষী বিতৰ্কত সোমাই পৰিছে কাৰণ যোৰহাট আৰক্ষীয়ে বিগত সময়ছোৱাত আমি যদি চাওঁ আমাৰ সাংবাদিক গৌতম বৰাই যি ৰিপৰ্ট যুগুতাইছিল সেই মৰ্মেও আমি দেখিবলৈ পাইছিলোঁ যে তাত আৰক্ষীয়ে যিসমূহ চুৰিকাণ্ড সংঘটিত হৈছে বিশেষকৈ যি বাইক চুৰিকাণ্ড সংঘটিত হৈছে আৰক্ষী তাত এনেকুৱা ধৰণৰ ভূমিকা একে নিষ্প্ৰভ ভূমিকা দেখিবলৈ পোৱা গৈছিল আৰু আৰক্ষীৰ নাকৰ তলতে আৰক্ষীৰ অধীক্ষকৰে এখন বাইক চুৰি কৰি লৈ গৈছিল গতিকে তেনে পৰিপ্ৰেক্ষিতত ৰাইজে মাথো অভিযোগ দিছিল পিতা পুত্ৰ আহিছিল অন্য এটা গোচৰৰ ক্ষেত্ৰত আৰু সেই মুহূৰ্তত আৰক্ষীয়ে সোধা পোছা অবিহনে পিতা আৰু পুত্ৰক মাৰপিট কৰে গতিকে এইসমূহ হৈছে অপৰাধৰ খবৰ আমি কিছু আমি খুব সূক্ষ্মভাৱে বা খুব ক্ষুদ্ৰভাৱেহে আমি আলোচনা কৰিছোঁ কিন্তু আমি যদি বিস্তৃতভাৱে চাওঁ তেতিয়াহ'লে অপৰাধ কিমান সংঘটিত হৈছে কেইটামান সময়ৰ ভিতৰত কেইটামান দিনৰ ভিতৰত আমি সকলোবোৰ কথা পাতিম আমাৰ সাংবাদিকসকল আমাৰ সৈতে থাকিব এই মুহূৰ্তত আমি যোৰহাটৰ প্ৰসংগলৈ যাম গৌতম আছে আমাৰ সৈতে গৌতম যিহেতু পিতা পুত্ৰক মাৰপিট কৰিছে আৰক্ষীয়ে প্ৰসংগ সেইটোৰ লগতে আমি আৰু এটা কথা পাতিম গৌতম যে যোৰহাটত বিগত সময়ছোৱাত অপৰাধজনিত কিমান ঘটনা সংঘটিত হৈছে আপুনি যদি চায় যোৰহাট আৰক্ষী পুনৰ এবাৰ বিতৰ্কত সোমাই পৰিছে আপুনি যদি চায় গৌতম কিন্তু তাৰ পিছতো নিষ্প্ৰভ ভূমিকা যোৰহাট আৰক্ষীৰ গৌতম মই এইখিনিতে কৈলোঁ যে আমাৰ জ্যেষ্ঠ সাংবাদিক ঋতু কৌশিকো আমাৰ সৈতে আছে গতিকে আমি এইখিনি কথা পাতিম কিন্তু প্ৰথমতে মই গৌতমৰ ওচৰলৈ যাম গৌতম হয় নিশ্চয়কৈ পাপৰি চক আমি যিখিনি তথ্য লাভ কৰিছোঁ যে বিগত প্ৰায় দুমাহত যোৰহাট আৰু মৰিয়নি নগৰ প্ৰায় 60খনতকৈ অধিক বাইক চুৰি হৈছে তাৰ বিপৰীতে আমি কেইদিনমান পূৰ্বে বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ যে এয়াৰ কণ্ডিচনাৰসমূহৰ যিসমূহ কেবুল তামৰ যিসমূহ তাঁৰ সেই তামৰ তাঁৰ ধাৰাবাহিকভাৱে যোৰহাটত চুৰি হৈ আছিলে মানুহৰ বাচন বৰ্তন পৰ্যন্ত চোৰে লৈ গৈছিলে সোণৰ অলংকাৰ দৰ্জা ভাঙি ৰাতি নহয় দিনৰ ভাগতে লৈ গৈছিলে আৰু এই চুৰিকাণ্ড ধাৰাবাহিকভাৱে হৈ আছে বিগত দুমাহত আমি এপ্ৰিল মে' মাহৰ যদি আমি তথ্য চাবলৈ যাওঁ আমি তেনেধৰণে দেখিবলৈ পাম কিন্তু যদিহে আপুনি লক্ষ্য কৰে যে যোৰহাট আৰক্ষীৰ যি তালিকা আছে বা গোচৰ পঞ্জীয়নৰ যি হাৰ আছে সেই হাৰ কিন্তু বিগত বছৰসমূহতকৈ বহু পৰিমাণে হ্ৰাস পাইছে অৰ্থাৎ নেশ্যনেল ক্ৰাইম ৰেকৰ্ডছ ব্যুৰোত সেই তথ্যসমূহ লিপিবদ্ধ কৰি যোৰহাটখনক যে এখন ক্ৰাইমমুক্ত অৰ্থাৎ অপৰাধমুক্ত জিলা হিচাপে চিহ্নিত কৰিবৰ বাবে কাগজে পত্ৰই কিন্তু আৰক্ষীয়ে তেওঁলোকৰ চেষ্টা অব্যাহত ৰাখিছে আৰু তাৰ বাবে আমি দেখিবলৈ পাইছোঁ যে পূৰ্বৰ বছৰৰ তুলনাত প্ৰায় 70% অধিক গোচৰৰ পঞ্জীয়ন থানাসমূহত কম হৈছে
কিন্তু তার বিপরীতে বাস্তব যেটা সত্য যে দৈনিক চুরিকাণ্ড হয়ে আছে, বাইক চুরি হয়ে আছে, আর সে আমি কেনে ধরনের হয়েছে কি হয়েছে সংবাদ মাধ্যমত জনসাধারণে দেখিব পাই। প্রথম যে কাগজে পত্রে বা তথ্য সহকারে কিন্তু অপরাধ কমিছে যোরহাটত, কিন্তু যদি আপনি চাই তেতিয়া হলে প্র্যাকটিক্যালি যদি আমি চাও তেতিয়া হলে কিন্তু অপরাধ দিনক দিনে বৃদ্ধি পাইছে যোরহাটত। গতম সেইটো হয়েছে মূল কথা। হয় নিশ্চয় নিশ্চয়কৈ পাপৰি, যদিহে ডিজিপি মহোদয়ে সোধা হয় তেতিয়াহ'লে ক'ব যে যোৰহাট এখন অন্যতম জিলা য'ত পুলিচে বহুত ভাল কাম কৰি আছে। যদি মুখ্যমন্ত্ৰী মহোদয়ে যদি সেই তথ্যসমূহ চায় তেনেহ'লে ক'ব যে যোৰহাট পুলিচে বহুত ভাল কাম কৰিছে, কিন্তু প্ৰকৃত তথ্য যদিহে অনুসন্ধান কৰে তেতিয়াহ'লে প্ৰকৃত তথ্যখিনি ওলাই পৰিব যে বৰ্তমান সময়ত এটা গোচৰ পঞ্জীয়ন কৰিবৰ বাবে এজন গোচৰীয়াই কিমান কষ্ট কৰিব লগা হয়। আমি ইয়াৰ পূৰ্বে যেতিয়া দেখিছিলোঁ যে ইউ পিত যেতিয়া গোচৰৰ বাবে আমি যেতিয়া চিনেমাসমূহত দেখা পাওঁ যে আৰক্ষী থানালৈ গ'লে ভুক্তভোগীসকলে কেনেকুৱা পৰিস্থিতিৰ সন্মুখীন হয় যে এটা গোচৰ পঞ্জীয়ন কৰাৰ বাবে, এতিয়া আমি দেখিবলৈ পাইছোঁ যে পুৰণা গোচৰতে নতুন এটা গোচৰ সংলগ্ন কৰি দিয়া হয় যদি অপৰাধজনিত গোচৰ থাকে। আৰু ইতিপূৰ্বে আমি দেখিবলৈ পাইছোঁ যে কেনেধৰণে কাইন শৃংখলাজনিত পৰিস্থিতিৰ সৃষ্টি হৈছিলে যে ফেচবুকত এটা ময়ো নিষিদ্ধ ঘোষিত সংগঠনত যোগদান কৰিম বুলি এটা কমেণ্ট লিখাৰ বাবে 2019 চনত ৰুজু হৈ থকা এটা গোচৰ এজন যুৱকক জেললৈ প্ৰেৰণ কৰা হৈছিলে। বৰ্তমান সেই যুৱকজন এতিয়াও জেলতে আছে। ঠিক সেই অনুৰূপ ধৰণে এনেধৰণৰ উদাহৰণ আৰু পাপৰি বহুত আছে। গতিকে যিসমূহ কথা ৰিপৰ্ট এইবোৰ ঘটনা যিমান গুৰুত্ব সহকাৰে লয় চুৰি বা অন্য অপৰাধত সিমান গুৰুত্ব সহকাৰে লোৱা আপুনি দেখা নাই। গৌতম আপুনি থাকক আমাৰ সৈতে, কাৰণ ঋতিকো আছে, গতিকে দুয়োজনকে আমি সুধিম। ঋতিক আপোনাৰ ওচৰলৈ আমি